আৰু কিছুদিনলৈ টি টুৱেণ্টি খেলিবলৈ ইচ্ছা আছিল ৰোহিত শৰ্মাৰ। পিছে অৱসৰ গ্ৰহণ কৰিবলৈ তেওঁ বাধ্য হ'ল। টি টুৱেণ্টি বিশ্বকাপ বিজয়ৰ পিছতে কেৰিয়াৰ সামৰিবলৈ বাধ্য হ'ল ৰোহিত। আচলতে কেৰিয়াৰৰ মুখনি মাৰিবলৈ বাধ্য কৰোৱা হ'ল টীম ইণ্ডিয়াৰ অধিনায়কক। ৰোহিতৰ ঘনিষ্ঠ মহলে প্ৰকাশ কৰিছে এই খবৰ। ক্ৰিকেটাৰজনৰ উদ্ধৃতিৰে প্ৰকাশিত বাৰ্তা অনুসৰি 37 বছৰীয়া ৰোহিতে অনাগত কিছুদিনলৈ টি টুৱেণ্টি খেলি যাব বুলি বোৰ্ডক জনাইছিল। কিন্তু 37 বছৰীয়া ৰোহিতৰ সলনি ভাৰতৰ টি টুৱেণ্টি দলত উদীয়মান খেলুৱৈকহে স্থান দিবলৈ ইচ্ছা প্ৰকাশ কৰিছে নিৰ্বাচকে। সৰ্বোপৰি সম্ভাব্য প্ৰশিক্ষক গৌতম গম্ভীৰেও বয়স্ক খেলুৱৈসকলক ক্ৰমাগতভাৱে বিদায় দিবলৈ মন মেলিছে। এই চৰ্ত পূৰণ কৰিলেহে দায়িত্ব গ্ৰহণ কৰিব বুলিও জনাই দিছে গম্ভীৰে, যাৰ বাবে বোৰ্ডৰ তৰফৰ পৰা বয়স্ক খেলুৱৈসকলক অৱসৰৰ বাবে অনুৰোধ জনোৱা হৈছিল। পাকে প্ৰকাৰে এই বিষয়ে জনাই দিয়াৰ পিছত বিশ্বকাপ জয় কৰি ৰোহিতৰ লগতে কোহলি আৰু ৰবীন্দ্ৰ জাদেজায়ো কেৰিয়াৰৰ মুখনি মাৰিলে। 37 বছৰীয়া ৰোহিতে কিন্তু নিজকে মেচ ফিট বুলি দাবী কৰি অৱসৰ গ্ৰহণৰ বাবে অনিচ্ছা প্ৰকাশ কৰিছিল। কিন্তু নিৰ্বাচকে নামানিলে ৰোহিতৰ অনুৰোধ। আনহাতে বিশ্বকাপ বিজয়ৰ পিছত ৰোহিতৰ বিষয়ে প্ৰকাশ পাইছে আমোদজনক খবৰ। সতীৰ্থৰ মতে টীম ইণ্ডিয়াৰ অধিনায়কৰ আছে পাহৰণিৰ অভ্যাস। আনকি টছত জিকাৰ পিছতো সিদ্ধান্ত ল'বলৈ পাহৰি যায় ৰোহিতে। কেতিয়াবা টছৰ বাবে পকেটত ভৰাই থোৱা মুদ্ৰাটোও উলিয়াবলৈ পাহৰে ৰোহিতে। কিন্তু এইবাৰ হোটেলৰ ৰুমতে বিশ্বকাপৰ ট্ৰফিও এৰিলে ৰোহিতে। ট্ৰফিটো বেগত ভৰাবলৈ পাহৰি গ'ল টীম ইণ্ডিয়াৰ অধিনায়কে। শেষত বাছত সতীৰ্থই সোধাৰ পিছতহে ট্ৰফিৰ কথা মনত পৰিল ৰোহিতৰ। নিউজ ডেস্ক, বাৰ্তা।